চকলং বিবাহৰ পিছত আন এক নতুন বিতৰ্ক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰুদ্ধে উত্থাপিত হৈছে। এবাৰ সৰব হৈছে গাহৰি পালক সন্থা। গাহৰি পালনত বাধা দিয়াক কেন্দ্ৰ কৰি বিতৰ্কৰ সৃষ্টি হৈছে। শংকৰদেৱ সংঘক সংবিধান সংশোধন কৰিবলৈ আহ্বান নিব নোৱাৰ। আত্মসংস্থাপনত সহায় কৰক শংকৰদেৱ সংঘই। গাহৰি পালক এবাৰ সৰব হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰুদ্ধে। শ্ৰীমন্ত শংকৰদেৱ সংঘক তেওঁলোকৰ সংবিধান সংশোধন কৰিবলৈ আহ্বান জনাইছে গাহৰি পালক সন্থাই। গাহৰি পালনত বাধা দিয়াক কেন্দ্ৰ কৰি বিতৰ্কৰ সূত্ৰপাত হৈছে আৰু শংকৰদেৱ সংঘক সংবিধান সংশোধন কৰিবলৈ আহ্বান নিব নোৱাৰ। আত্মসংস্থাপনত সহায় কৰক শ্ৰীমন্ত শংকৰদেৱ সংঘই এইদৰে আহ্বান জনাইছে নিব নোৱাৰে। চকলং বিবাহ প্ৰথা বিতৰ্কৰ পিছত এবাৰ শ্ৰীমন্ত শংকৰদেৱ সোমাই পৰিছে গাহৰি বিতৰ্কত। এবাৰ নিবনুৱাই অভিযোগ উত্থাপন কৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰুদ্ধে। নিবনুৱাক সংস্থাপনৰ ক্ষেত্ৰত শ্ৰীমন্ত শংকৰদেৱ সংঘ হেঙাৰ হিচাপে থিয় দিয়াৰ অভিযোগ উত্থাপন হৈছে। গাহৰি পালক সন্থা এবাৰ সৰব হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰুদ্ধে। গাহৰি পালক সন্থাই কি ধৰণে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে সেই সন্দৰ্ভত চাওক লখিমপুৰৰ সাংবাদিক নীলপৱন সভাপতিৰ সৈতে গাহৰি পালক সন্থাৰ সভাপতিৰ এক প্ৰতিবেদন। অসম গাহৰি পালং সন্থাৰ সভাপতি, মোৰ নাম ৰতন গগৈ। যোৱা 29 অক্টোবৰত তেখেতলোকে যিটো এটা গুহাৰি জনাইছিলে যে আমাৰ নিউজ চেনেলৰ জৰিয়তে, সেই নিউজটো আমি দেখিব পাই অতি মানে মৰ্মান্তিত হৈছোঁ, অতি দুখ পাইছোঁ। তেখেতলোকে আমাৰ সদৌ অসম গাহৰি পালক সন্থাৰ পৰা আমি এটা অনুৰোধ কৰোঁ যে তেখেতলোকে আমাৰ নিচিনা যিখিনি কৃষক গাহৰিৰ লগত জড়িত হৈছে সেইখিনি তেখেতলোকে ভাতে মৰা ব্যৱস্থা যাতে নকৰে। তেখেতলোকৰ শংকৰ সংঘৰ যিখিনি নীতি নিয়ম আছে তেখেতলোকে গোটেই জাতি জনজাতিক লৈ পেলাই তেখেতলোকে আগবাঢ়ি যোৱাৰ এটা পৰিকল্পনা আছে আৰু সেই পৰিকল্পনালৈ দেখা পোৱা যায় যে আমি আমাৰ বিভিন্ন জনজাতিৰ লোক আছে, আহোম, কছাৰী, মিচিং, আমি গাহৰি পালনৰ লগত জড়িত আৰু গাহৰিৰ লগত আমি ওতঃপ্ৰোতভাৱে জড়িত হৈ এতিয়া আমি উদ্যোগমুখী বিভিন্ন ল'ৰা ওলাই আহিব, স্বাৱলম্বী হ'ব কাৰণে আমি ওলাই আহিছোঁ আৰু বিভিন্ন ল'ৰাই ওলাই আহিছে। আমাৰ ল'ৰাই পঞ্জাৱ, হাৰিয়ানা, কেৰেলাত গৈ নাথাকি আমি গাহৰি পালনৰ লগত জীৱিকা অৰ্জনৰ এটা পথ মুকলি হৈছে আৰু বছৰি আমাৰ 20,000 কোটি টকা আমাৰ গাহৰি বিজনেছ হয় আমাৰ গাহৰিৰ লগত। যদি তেখেতলোকে যদি গাহৰি পালনক যদি বন্ধ কৰি হাঁহ কুকুৰাক যদি বন্ধ কৰি পেলানি আমাক ভাতে মৰা যায় পৰিকল্পনা নকৰে তাৰ এটা অনুৰোধ। আৰু তেখেতলোকৰ যিখন পবিত্ৰ সংবিধান, সেই সংবিধানখন আজি বহু বছৰ পুৰণি। সেই সংবিধানখনৰ মতে আমাৰ এতিয়া যিখিনি আমাৰ উঠি অহা প্ৰব্ৰজন তাত মিলি খাপ খুৱাই থাকিবৰ কাৰণে বহুত অসুবিধা হয়। গতিকে তেখেতলোকৰ পবিত্ৰ সংবিধানখন শুধৰণি কৰিবলৈ বা সাল সলনি কৰিব বা কিবা সুবিধা আছে নেকি, সেইটো আমাৰ সদৌ অসম গাহৰি পালকৰ পৰা তেওঁলোকক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। এতিয়া শংকৰ সংঘৰো বহু যুৱক হয়তো গাহৰি পালন কৰি স্বাৱলম্বী হৈছে। হয়, শংকৰ সংঘৰ বহু ল'ৰা ধৰক শিক্ষিত নিবনুৱা ল'ৰা তেখেতলোকে গাহৰি ফাৰ্মৰ লগত ওতঃপ্ৰোতভাৱে জড়িছে আৰু গাহৰি পালন এটা এনেকুৱা ব্যৱসায় যিটো নেকি কম পইচাত আমি আৰম্ভ কৰিব পাৰোঁ। আমি বৃহৎ এটা পুঁজি নালাগে, কম পইচা বা লাহে লাহে আমি এইটো কৰিব পাৰোঁ আৰু যিটো আমাৰ লোকেলি যিখিনি বস্তু পাওঁ আমি ধৰক বাঁহ বান্ধি বা এনেকৈ কৰি পেলাই আমি আছুতীয়াকৈ আমি ফাৰ্ম কৰি পেলাই ধুনীয়াকৈ আগবাঢ়ি যাব পাৰোঁ। আৰু আগৰ যিখিনি আমি গাহৰি পুহিছিলোঁ সেইখিনি মুকলিভাৱে এৰি দিছে, কিন্তু আজি আমি গাহৰি পুহিছোঁ বিজ্ঞানসন্মতভাৱে আৰু আমাৰ সম্পূৰ্ণ চাফ চিকুণ আমি তাত মেইনটেইন কৰোঁ। গতিকে তেনেকুৱা এটা আমাৰ বৃহৎ এটা মানে উপাৰ্জনৰ পথ তেখেতলোকে বন্ধ কৰি দিয়াটো আমি এটা বিৰাট মৰ্মান্তিত হৈ পৰিছোঁ। বিকল্প এটা তেওঁলোকে দিব লাগিব। হয়, তেখেতলোকে যদি আমি যদি গাহৰি পুহিব নালাগে যদি তেখেতলোকে আমি বিকল্প দিয়ক, আমি আজি শিক্ষিত নিবনে অত কিমান ল'ৰা আমাৰ পৰি আছে, গতিকে সেইখিনি ল'ৰা যদি আমি পঞ্জাৱ, হাৰিয়ানা গৈ লোকৰ তলত কাম কৰি থকাতকৈ আমি নিজে এটা উপাৰ্জনৰ পথ বাছি লৈছোঁ, গাহৰি পুহিছোঁ, আমি হাঁহ কুকুৰা পুহিছোঁ, সেইখিনি পোহাত যদি তেখেতলোকে বন্ধ কৰে তেতিয়াহ'লে আমাৰ উঠি অহা নিবনুৱা কাক লৈ জীয়াই থাকিব বা কি কৰি দিব? চাকৰি এটাইতো সম্পূৰ্ণ নহয়। এতিয়া মই গাহৰি পুহিছোঁ, মোৰ ওচৰত 8জন মানুহ আছে, 8জন মানুহ মোৰ গোটেই 8টা পৰিয়াল মোৰ ইয়াত চলি আছে, গতিকে সেই পৰিয়াল যদি মই গাহৰি বন্ধ কৰোঁ মোৰ লগতে সেই তেখেতলোকে পৰিয়ালকেইটা ধ্বংস হৈ নাযাবনে? গতিকে তেখেতলোকে যদি বিকল্প যদি দিব নোৱাৰে তেতিয়াহ'লে তেখেতলোকে এনেকুৱা এটা কৰক যাতে তেখেতলোকে পবিত্ৰ সংবিধানখন সংশোধন কৰি সকলোকে ফাৰ্ম কৰিবৰ কাৰণে অনুমতি দিয়ে যেন। সুধিব বিচাৰিম শেষত আপোনাক যে যিসকল লোকে গাহৰি পালন কৰি আছে বা বিজ্ঞানসন্মত পদ্ধতিৰে আজিকালি গাহৰি পালন কৰিছে, চৰকাৰেও সুবিধা প্ৰদান কৰিছে, গতিকে এই ক্ষেত্ৰত শ্ৰীমন্ত শংকৰদেৱ সংঘই হস্তক্ষেপ কৰাটো কিমান যুক্তিসংগত? হয়, তেখেতলোকে এইটোৱে অকণো তেখেতলোকে এইটো হস্তক্ষেপ কৰাটো আমি মুঠেই মানি ল'ব পৰা নাই, কিয়নো মানে
উঠি অহা প্ৰজন্মই যিখিনি ফাৰ্ম কৰে তেখেতে চুৰ ডকাইত কৰিব যোৱা নাই, তেখেতলোকে ফাৰ্ম কৰিছে, গাহৰি পুহিছে, বিজ্ঞানসম্মত হৈছে, নীতি নিয়মে মাজেৰে কৰিছে, বায়'ছিকিউৰিটি মেইনটেইন কৰিছে, গতিকে সেই তেনেকুৱা এটা ইমান এটা সুন্দৰ পৰিৱেশত তেখেতলোকে ফাৰ্ম কৰি আগবাঢ়ি আহিছে, গতিকে সেই ফাৰ্মটো তেখেতলোকে বন্ধ কৰি তেখেতলোকে সেই এনেকুৱা এটা হোৱা নাই নে সেই ল'ৰাকেইজনক তেখেতলোকে অন্ধকাৰ জগতলৈ বা চুৰ ডকাইত কৰিবলৈ পঠাই দিয়া তেখেতলোকে মানে হোৱা নাই নে, যাতে তেখেতলোকৰ কাৰণে আমি অনুৰোধ কৰিছোঁ যে এনেকুৱা এটা আপোনালোকে নকৰিব, আপোনালোকে আপোনালোকৰ সংবিধানখন ভাল চিন্তাৰে আপোনালোকে সকলো গাঁওবোৰে পৰ্যবেক্ষণ কৰি আপোনালোকে এই ফাৰ্মখন বা গাহৰি ফাৰ্ম বা কুকুৰা ফাৰ্ম কৰিবৰ কাৰণে আমাক উৎসাহ যোগাব লাগে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এতিয়া কথা হৈছে যে শ্ৰীমন্ত শংকৰদেৱ সংঘই যিসকল উদ্যমী যুৱক আছে তেওঁলোকে গাহৰি ফাৰ্ম খোলা, কুকুৰা ফাৰ্ম খোলাৰ ক্ষেত্ৰত তেওঁলোকে বাধা আৰোপ কৰে বা তেওঁলোকে এঘৰীয়া কৰে, গতিকে সেই ব্যৱস্থা নকৰি যদিহে তেওঁলোকে গাহৰি ফাৰ্ম খোলা বন্ধ কৰে তেতিয়াহ'লে এই শিক্ষিত যুৱকসকলক তেওঁলোকে সংস্থাপনৰ ব্যৱস্থা কৰক, নহ'লে তেওঁলোকৰ যিখন সংবিধান আছে সেই সংবিধানখন কিছু সাল সলনি কৰিবলৈ আহ্বান জনোৱা হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।